এটা বিশেষ নিৰ্দেশনা সন্মুখত দুৰ্গা পূজা শাৰদীয় দুৰ্গা পূজাক লৈ এতিয়া ব্যাপক ব্যস্ততা চৌদিশে দুৰ্গা পূজাক উদযাপনৰ প্ৰস্তুতি চলিছে আৰু এই দুৰ্গা পূজা উদযাপনৰ প্ৰস্তুতি চলি থকাৰ সময়তে আহিছে এনেকুৱা এটা বিশেষ নিৰ্দেশনা যে নামাজ বা আজানৰ সময়ছোৱাত চলিব নোৱাৰিব দুৰ্গা পূজাৰ গান বাজনা নতুবা দুৰ্গা পূজাৰ ঢাক ঢোল নতুবা দুৰ্গা পূজাৰ মন্ত্ৰোচ্চাৰণৰ শব্দ মণ্ডপৰ বাহিৰলৈ যাব নোৱাৰিব শাৰদীয় দুৰ্গোৎসৱৰ শব্দ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ ঢাক ঢোলৰ শব্দ গান বাজনা আধ্যাত্মিক গান বাজনা কোনো শব্দই যাব নোৱাৰিব মণ্ডপৰ বাহিৰত নামাজ বা আজানৰ সময়ছোৱাত অৰ্থাৎ নামাজ বা আজানৰ সময়ছোৱাত বন্ধ ৰাখিব লাগিব দুৰ্গা পূজাৰ কাম কাজ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত লৈ আহিছোঁ এনেকুৱা এটা বিষয়বস্তু যে নামাজ আজানৰ সময়ত বন্ধ ৰাখিব লাগিব দুৰ্গা পূজাৰ কাম কাজ বন্ধ ৰাখিব লাগিব গান বাজনা বন্ধ ৰাখিব লাগিব ঢাক ঢোল বজোৱা কাম এনেকুৱা এটা নিৰ্দেশনা এখন দেশৰ নিৰ্দেশনা এয়া হিন্দুসকললৈ এই নিৰ্দেশনা বা হিন্দুসকললৈ এই অনুৰোধ জনাইছে দেশখনে আৰু এই দেশখনেই হৈছে আমাৰ চুবুৰীয়া বাংলাদেশ বাংলাদেশত শেহতীয়াকৈ ৰাজনৈতিক অস্থিৰতাৰ পিছত অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰা হৈছে শ্বেইখ হাছিনাই ছাত্ৰ আন্দোলনত সেৱানি পদত্যাগ কৰি দেশ এৰি পলায়ন কৰিলে আৱামী লীগৰ পতন ঘটিল আৰু তাৰপিছত অন্তৱৰ্তীকালীন চৰকাৰ গঠন হ'ল সেই সময়ছোৱাত হিন্দুৰ ওপৰত নানান ধৰণৰ নিৰ্যাতন চলাৰ বাতৰি সম্প্ৰচাৰ কৰা হৈছে হিন্দুৰ ওপৰত শাৰীৰিক মানসিক উৎপীড়ন অত্যাচাৰ নিৰ্যাতনে সম্পূৰ্ণৰূপে ভয়ানক এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিল য'ত নেকি হিন্দুৱে প্ৰাণৰ মমতাত পলায়ন কৰিবলগীয়া হৈছিল হিন্দুৰ ওপৰত এনেকুৱা ধৰণৰ উৎপীড়ন আৰম্ভ কৰিছিল দুৰ্বৃত্তই যে হিন্দুৰ নিৰাপত্তা প্ৰদান কৰাত ব্যৰ্থ হৈছিল অন্তৱৰ্তীকালীন চৰকাৰ মহম্মদ ইউনিছ নেতৃতাধীন শান্তিৰ নবেল বঁটা বিজয়ী মহম্মদ ইউনিছ নেতৃত্বাধীন চৰকাৰ অন্তৱৰ্তীকালীন চৰকাৰখনে যেন হিন্দু নিৰাপত্তা সুনিশ্চিত কৰিব পৰা নাছিল এনেকুৱা এটা পৰ্যায় পাইছিলগৈ বাংলাদেশৰ শেহতীয়া ৰাজনৈতিক অস্থিৰতা সামাজিক পৰিস্থিতি অৰ্থনৈতিক অৱস্থা মুঠৰ ওপৰত চৌদিশে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল বাংলাদেশত শ্বেইখ হাছিনাৰ দেশান্তৰিত হ'বলগীয়া হ'ল আৰু তাৰ পিছত মহম্মদ ইউনিছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰা হ'ল আৰু সেই মহম্মদ ইউনিছ নেতৃত্বাধীন অন্তৱৰ্তীকালীন চৰকাৰখনৰ এনেকুৱা এটা অনুৰোধ সন্মুখলৈ আহিছে যে দুৰ্গা পূজাৰ সময়ছোৱাত যাতে হিন্দুসকলে ঢাক ঢোল পুৰোহিত মন্ত্ৰোচ্চাৰণ সমান্তৰালকৈ গান বাজনা বন্ধ ৰাখে নামাজ পঢ়াৰ সময়ছোৱাত বা আজান দিয়াৰ সময়ছোৱাত দুৰ্গা পূজা ঢাকাতো ঢাক ঢোলেৰে দুৰ্গা পূজা উদযাপন কৰে হিন্দুসকলে বাংলাদেশৰ বিভিন্ন প্ৰান্তত হাজাৰ হাজাৰ দুৰ্গা পূজা কমিটিয়ে দুৰ্গা পূজা উদযাপন কৰি আহিছে বিগত বৰ্ষত সম্পূৰ্ণ বাংলাদেশত সমগ্ৰ বাংলাদেশত প্ৰায় তেত্ৰিছ হাজাৰ চাৰিশ একত্ৰিছখন দুৰ্গা পূজা অনুষ্ঠিত হৈছিল কিন্তু চলিত বৰ্ষত এইবাৰ শাৰদীয় দুৰ্গোৎসৱ যি উদযাপন কৰিব দুৰ্গা পূজা সমিতিসমূহে সেই সংখ্যা এইবেলি হ্ৰাস পাইছে বত্ৰিছ হাজাৰ ছশ পঁচপন্নখনলৈ বিগত বৰ্ষত আছিল তেত্ৰিছ হাজাৰ চাৰিশ একত্ৰিছখন দুৰ্গা পূজা অনুষ্ঠিত হৈছিল আৰু চলিত বৰ্ষত এই সংখ্যা হ্ৰাস পাইছে বা হ্ৰাস পাবলৈ গৈ আছে যিহেতু সন্মুখত দুৰ্গা পূজা মাজত এটা মাহো নাই গতিকে এইবাৰ এই দুৰ্গা পূজাৰ সংখ্যা হ'ব বাংলাদেশত মুঠ বত্ৰিছ হাজাৰ ছশ পঁচপন্নখন সমান্তৰালকৈ ঢাকাত বাংলাদেশৰ ৰাজধানী ঢাকাত এশ সাতাৱন্নখন দুৰ্গা পূজা অনুষ্ঠিত হ'ব অৰ্থাৎ এশ সাতাৱন্নটা পূজা মণ্ডপ থাকিব গতিকে নামাজ পঢ়াৰ সময়ছোৱাত ইছলাম ধৰ্মাৱলম্বী লোকসকলে যেতিয়া নামাজ পঢ়িব আজান দিব সেই সময়ছোৱাত দুৰ্গা পূজাৰ কাম কাজ বন্ধ ৰাখিব বুলি অনুৰোধ জনাইছে অন্তৱৰ্তীকালীন চৰকাৰখনে মহম্মদ ইউনিছ নেতৃতাধীন অন্তৱৰ্তীকালীন চৰকাৰখনৰ গৃহ উপদেষ্টা মহম্মদ গৃহ উপদেষ্টা এই মুহূৰ্তত আমি জনাইছো মহম্মদ জাহাংগীৰ আলম চৌধুৰী মহম্মদ ইউনিছ নেতৃত্বাধীন চৰকাৰখনৰ গৃহ উপদেষ্টা হৈছে মহম্মদ জাহাংগীৰ আলম চৌধুৰী আৰু জাহাংগীৰ আলম চৌধুৰীয়ে সংবাদ মাধ্যমৰ সন্মুখত এই কথা সদৰি কৰি কৈছে যে দুৰ্গা পূজাৰ সকলো গান বাজনা বন্ধ ৰখাৰ বাবে হিন্দুসকলক অনুৰোধ জনোৱা হৈছে গান বাজনাই হওক বা ঢাক ঢোল মন্ত্ৰোচ্চাৰণৰ শব্দই হওক নামাজ বা আজানৰ সময়ছোৱাত যাতে পূজাৰ মণ্ডপলৈ বাহিৰলৈ নাযায় এই শব্দ তাৰ বাবে অনুৰোধ জনোৱা হোৱা বুলি উল্লেখ কৰা হৈছে এই ক্ষেত্ৰত দুৰ্গা পূজা কমিটিসমূহেও তেওঁৰ এই অনুৰোধ বা আহ্বানক সঁহাৰি বা সমৰ্থন জনোৱা বুলিও তেওঁ সংবাদ মাধ্যমক সদৰি কৰিছে কিন্তু ইয়াকে লৈ কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে পূৰ্বতে এনেকুৱা ধৰণৰ কোনো নিৰ্দেশনা দিয়াৰ বা তেনেকুৱাতো তথ্য নাই বা নজিৰো নাই বিশেষকৈ শ্বেখ হাছিনাৰ সময়ছোৱাত শ্বেইখ হাছিনা যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিল ইয়াৰ আগৰ দুটা কাৰ্যকাল শ্বেখ হাছিনা বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত দুৰ্গা পূজাৰ সময়ছোৱাত বিশেষকৈ শ্বেইখ হাছিনাই ভাৰতলৈ ইলিছ মাছ উপহাৰ হিচাপে প্ৰদান কৰাৰ এটা পৰম্পৰা আছিল শ্বেখ হাছিনাৰ সময়ছোৱাত আৰু তেনেকুৱা ধৰণৰ পৰম্পৰা এটা এইবাৰ অৱশ্যে সেই পৰম্পৰা ভংগ হৈছে কিন্তু তাৰ পৰিৱৰ্তে দুৰ্গা পূজাৰ সময়ছোৱাত এনেকুৱা ধৰণৰ কিছু অনুৰোধ বা নিৰ্দেশনাক লৈ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে যদিওবা উপদেষ্টা গৃহ উপদেষ্টা মহম্মদ জাহাংগীৰ আলম চৌধুৰীয়ে কৈছে যে দুৰ্গা পূজা কমিটিসমূহে তেওঁলোকৰ এই নিৰ্দেশনাৰ প্ৰতি সমৰ্থন আগবঢ়াইছে একে সময়তে পূজা মণ্ডপসমূহত নিৰাপত্তা সুনিশ্চিত কৰা হ'ব বুলিও গৃহ উপদেষ্টাগৰাকীয়ে প্ৰকাশ কৰিছে যাতে দুৰ্গা পূজাৰ সময়ছোৱাত কোনো দুৰ্বৃত্তই কোনো দুষ্কাৰ্য সংঘটিত কৰিব নোৱাৰে কোনো অপ্ৰীতিকৰ ঘটনা যাতে সংঘটিত নহয় হিন্দু মুছলমানৰ মাজত যাতে কোনো ধৰণৰ সংঘাত নহয় এনেকুৱা ধৰণৰ পৰিস্থিতি যাতে উদ্বেগ নহয় তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হ'ব বুলিও আশ্বাস প্ৰদান কৰিছে মহম্মদ জাহাংগীৰ আলম চৌধুৰীয়ে গৃহ উপদেষ্টাগৰাকীয়ে যি নহওক এতিয়া অন্তৱৰ্তীকালীন চৰকাৰ অন্তৱৰ্তীকালীন চৰকাৰখনে দায়িত্ব গ্ৰহণ কৰিয়েই ভাৰতৰ সৈতে যি সম্পৰ্ক আছিল পূৰ্বৰ বাংলাদেশৰ সেই সম্পৰ্কৰ ক্ষেত্ৰত যেন কিছু বিশেষ এটা গুৰুত্ব প্ৰদান কৰা নাছিল মহম্মদ ইউনিছ নেতৃত্বাধীন অন্তৱৰ্তীকালীন চৰকাৰে ভাৰতৰ পৰিৱৰ্তে চীনকহে অধিক গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছিল শ্বেইখ হাছিনাক দেশান্তৰিত হোৱা শ্বেইখ হাছিনাক ভাৰতে আশ্ৰয় প্ৰদান কৰাত বাংলাদেশৰ কটৰপন্থী সংগঠন দলসমূহে ভাৰতক তীৱ সমালোচনা কৰিছিল আৰু সেই দল সংগঠনসমূহৰ সুৰতে সুৰ মিলাই মহম্মদ ইউনিছেও ভাৰত বিৰোধী কিছু স্থিতি গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল গতিকে এনেকুৱা এটা পৰিপ্ৰেক্ষিতত চীনক বেছি গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু একে সময়তে দুৰ্গা পূজাক লৈ এনেকুৱা ধৰণৰ এটা নিৰ্দেশ নিৰ্দেশনা সন্মুখলৈ আহিছে আৰু তাৰ মাজতে এটা সাক্ষাৎকাৰত অৱশ্যে মহম্মদ ইউনিছে কৈছে যে ভাৰতৰ সৈতে সম্পৰ্ক বজাই ৰাখিবই লাগিব বাংলাদেশে অত্যন্ত অন্যথা গত্যন্তৰ নাই বাংলাদেশৰ অৱশ্যে এতিয়া শেহতীয়াকৈ সুৰ সলোৱা পৰিলক্ষিত হৈছে মহম্মদ ইউনিছে গতিকে পৰৱৰ্তী সময়ছোৱাত কোন দিশে যায় এনেকুৱা ধৰণৰ ভাৰত বাংলাদেশৰ সম্পৰ্কৰ দিশটো সেয়া লক্ষণীয় হ'ব একে সময়তে বৰ্তমান ভাৰতত আশ্ৰয় গ্ৰহণ কৰি আছে প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনা ইয়াকে লৈ ক্ষুণ বাংলাদেশৰ বিভিন্ন দল সংগঠন আৰু তাৰ মাজত অন্তৱৰ্তীকালীন চৰকাৰখনে সমানৰত শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে এনেকুৱা কিছু নিৰ্দেশনা জাৰি কৰাক লৈ কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে আমি এই সন্দৰ্ভত পৰৱৰ্তী সময়তো আমি কিছু তথ্য আপোনালোকলৈ আগবঢ়াম বিদায় লৈছোঁ লাইভৰ পৰা আপুনি এই বিষয়ত কিভাৱে জনাওক আপোনাৰো মতামত